নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ কণী দম। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। কিন্তু বহুত ভাল লাগিছিলে। মই প্লেট এখনতে বিলাহী দুটা কাটি ল'লোঁ আৰু বেলেগ এখন প্লেটত পিঁয়াজ কাটি লৈছোঁ দুটা আৰু বাতি এটাতে নহৰু গুচাই ল'লোঁ। মই কণী তিনিটা আগতে বইল কৰি লৈছিলোঁ। বইল কৰি মেলি বাকলি ছাগলী গুচাই কটাৰীখন দি মাজে মাজে কাটি দিছোঁ মছলাখিনি সোমাবলৈ। এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই নহৰুখিনি দি লৈছোঁ। নহৰুখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি থোৱা পিঁয়াজখিনি ইয়াতে মই ঢালি লৈছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভাজি ল'লোঁ। এতিয়া মই বিলাহীখিনি ইয়াতে দি লৈছোঁ। বিলাহীখিনি অকণমান দেৰি সিজিবৰ কাৰণে মই নিমখ অকণমান দি লৈছোঁ ইয়াতে। এইখিনি ভজা হৈ গ'ল। এই গোটেইখিনি এতিয়া মই মিক্সিটোতে পিচি আনোগৈ আৰু এয়া পিচি মেলি আনিলোঁ। এতিয়া আকৌ মই গেছতে কেৰাহীখন পাতি তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই বইল কৰি থোৱা কণীকেইটা অকণমান দেৰি ফ্ৰাই কৰি লওঁ। এতিয়া মই ইয়াতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান দি লৈছোঁ, লগতে হালধি অকণমান দি লৈছোঁ। এইখিনি দিয়াৰ পাছত মই হাতাখন দি লৰাই দিছোঁ। কণীখিনি অকণমান দেৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আৰু এয়া কণীকেইটা হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। একেখিনি তেলতে মই জিৰা এচামুচ দি লৈছোঁ, লগতে তেজপাত তিনিখিলা আৰু ডালচেনি অকণমান দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মিক্সিত পিচি থোৱা বিলাহীখিনি ইয়াতে দি লৈছোঁ। এতিয়া মই ইয়াত আকৌ হালধি অকণমান দি লৈছোঁ, লগতে সোৱাদ অনুযায়ী নিমখ অকণমানো দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু অকণমান দি লৈছোঁ। এতিয়া মই ইয়াতে ধনিয়া পাউডাৰ এচামুচ দি লৈছোঁ। এইখিনি অকণমান দেৰি সিজাৰ পাছতে মই ইয়াত গৰম মছলা অকণমান দি লৈছোঁ।
গ্ৰেভিখিনি অকণমান দেৰি ভজাৰ পাছতে ইয়াতে মই পানী অকণমান দি লৈছোঁ। গ্ৰেভিখিনি অকণমান দেৰি উতলাৰ পাছতে ফ্ৰাই কৰি থৈ দিয়া কণীকেইটা ইয়াতে ঢালি লৈছোঁ। এতিয়া গেছটো অকণমান কম কৰি পিনে ঢাকনখন লগাই অকণমান দেৰি উতলিবলৈ দিম। অকণমান দেৰি পিছত ঢাকনখন খুলি চাইছোঁ, চাওকচোন ইমান ধুনীয়াকৈ হৈ গৈছে কণীৰ দমটো। আৰু এইখিনি হৈ গ'ল। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।